এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছরে নিষ্ঠা সততাৰে রাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁথৰিৰ বর্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে রাইজৰ আপোন জুয়েলারি এম কে জুয়েলারি। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁথৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁথৰিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহী আলী, ষ্টুডেণ্ট গেলেৰীৰ কাষত। নমস্কাৰ, এটি বিশেষ বাতৰিৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই লিপিকা। দুদিনীয়া নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীৰে সত্ৰ নগৰী মাজুলীত উপস্থিত হয় মন্ত্ৰী জয়ন্ত মল্লবৰুৱা। নিউজ নাৱৰ এক বিশেষ প্ৰতিবেদন। 14 যোৰহাট লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ পক্ষপিত প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে সত্ৰনগৰী মাজুলীত উপস্থিত হৈ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্লবৰুৱা। মন্ত্ৰীগৰাকীয়ে প্ৰথমে বিজেপি মিত্ৰজোঁটৰ গড়মূৰস্থিত মুখ্য নিৰ্বাচনী কাৰ্যালয়ত মাজুলীৰ জ্যেষ্ঠ নাগৰিকসকলৰ সৈতে সৌহাৰ্দ্যমূলক বাৰ্তালাপ অনুষ্ঠানত অংশগ্ৰহণ কৰে। ইয়াৰ পাছতে মন্ত্ৰীগৰাকীয়ে ৰতনপুৰ গায়ন পঞ্চায়তৰ অন্তৰ্গত নিকিনিখোৱা বাঘেমাৰীত কোচ ৰাজবংশী জনসভাত অংশগ্ৰহণ কৰে। ইয়াৰ পাছত মন্ত্ৰীগৰাকীয়ে নতুন বজাৰৰ পৰা মংভাল চুকলৈ এক বিশাল পদযাত্ৰাত অংশগ্ৰহণ কৰে। নিৰ্বাচনৰ বতৰ, গতিকে বিভিন্ন নিৰ্বাচনী কাম লৈ মাজুলীলৈ আজি মই আহিছোঁ আৰু আজি আৰু কাইলৈ ৰাতিপুৱা মই মাজুলীতে থাকিম। গতিকে আজি কেইবাখনো সভা মাজুলীত আছে আৰু এই সভাকেইখন কৰি ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিম যাতে সকলোৱে মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰে আৰু মোদী ডাঙৰীয়াক আমি যাতে তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে কাম কৰিব লাগে আৰু সেই ধৰণে আমি ৰাইজক আহ্বান জনাবলৈ ওলাই আহিছোঁ। চাওক, মই আগতেই কৈছোঁ যে ইয়াতে আমি যিটো পৰিৱেশ আমি দেখিছোঁ বিগত দিনসমূহত সকলোফালে কেৱল মোদীময় পৰিৱেশ আৰু মোদী ডাঙৰীয়াৰ প্ৰতি সকলো মানুহৰ এটা যথেষ্ট বিশ্বাস আস্থা আছে আৰু যোৱা 10 বছৰত মাজুলীয়ে যিধৰণৰ উন্নয়নৰ মুখ দেখিছে স্বাধীনতাৰ আগৰ 65 বছৰ কেতিয়াও দেখা নাছিল। যোৱা 10 বছৰে সেই ধৰণৰ উন্নয়ন দেখাৰ পিছত মাজুলীবাসীয়ে নিশ্চয়কৈ বিচাৰে যে মোদী ডাঙৰীয়াৰ নেতৃত্বত কেন্দ্ৰত এখন বিজেপি চৰকাৰ হওক আৰু ৰাজ্যৰ বিজেপি চৰকাৰ দুয়োখনৰ কৃপা দৃষ্টিৰে আমি মাজুলীখনক আৰু আগবঢ়াই লৈ যাওঁ আৰু সেই পৰিৱেশটো মাজুলীবাসীয়ে বিচাৰে আৰু মই ভাবোঁ সেইকাৰণে মাজুলীবাসীয়ে এইবাৰ হিয়া উজাৰি মোদী ডাঙৰীয়াক ভোট দিব আৰু ইয়াত 140,000 ভোটৰ ভিতৰত যিখিনি পোল হ'ব তাৰ 95-100% পালেও আচৰিত হ'বলগীয়া নাই তেনেকুৱা এটা পৰিৱেশ আজি আমি ইয়াত দেখিবলৈ পাইছোঁ। চব ফেক্টৰ বুলিবলৈ কথা একোৱেই নাই কাৰণ ফেক্টৰ হ'বলগীয়ানো কি কথা আছে, ফেক্টৰ হ'বলগীয়াতো একো কথাই নাই কাৰণ আমি দেখিছোঁৱেই যে আমাৰ যিগৰাকী প্ৰাৰ্থী তেখেত হ'ল মোদী ডাঙৰীয়াৰ নেতৃত্বত বা মোদী আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কৰ্মযজ্ঞৰ এজন দুৰ্দান্ত কৰ্মী। গতিকে মোদী আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অসমত বা মাজুলীত বা গোটেই ভাৰতবৰ্ষতে যিধৰণৰ উন্নয়নৰ মহাযজ্ঞ চলিছে এই মহাযজ্ঞৰ এজন অত্যন্ত সাহসী দুৰ্দান্ত কৰ্মী হ'ল আমাৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া। গতিকে তেনেকুৱা এজন প্ৰাৰ্থীক মোদী ডাঙৰীয়া শক্তিশালী কৰিবলৈ প্ৰত্যেকেই ভোট দিব বুলি আশা ৰাখিছোঁ। তেওঁ ফেচবুকৰ নায়ক, গতিকে তেনেকুৱা মানুহক ভোট দিব নে মোদী ডাঙৰীয়াক ভোট দিব? গতিকে মোদী ডাঙৰীয়াক ভোট দিবৰ কাৰণে মানুহ উৎসাহেৰে ৰখি আছে আৰু মই ভাবোঁ যে মোদী ডাঙৰীয়াৰ
কর্মযোগ্যর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার কর্মযোগ্যর এজন দুর্দান্ত কর্মী তপন গগৈ ডাঙরিয়াক সকলে বিপুল ভোটত বিজয়ী করে। মাজুলীলে যেটা আহ এটা এনেকা মানুষ হয় মরম ইমানে করে আজি মোরে বহুত কেটা কার্যসূচী আছে মই যেটা আহ এনেকা মানুষ আদরিলে মাজুলীবাসী আতিথ্যপরায়ণ ব্যক্তি সকলকে মরম করে সুন্দরভাবে আতিথ্য দিয়ে মই তো মাজুলীলে যেতেই আইসো আজিলেকে মাজুলীলে যেতেই আইসো ইমানেই মরম পাইছো ইমানে আশীর্বাদ পাইছো গতি মাজুলীত সকল মানুষ আতিথ্য দিয়ে আশীর্বাদ দিয়ে কিন্তু কাম চাই তো ভোট তো মোদী ডাঙরিয়াকে দিব নয় গতি মোদী ডাঙরিয়াক ভোট দিবর কারণে মাজুলীর দেবজিৎ বরার রিপোর্ট নিউজ নাও।